बेबी इमान देरी हो आही पुआ नाय फोन एटाके करि लसु बरसों हो गए बिछड़े अब साथ नहीं हो तुम फिर ऐसा क्यों लगता है जहां मैं ओ बेबी एको ओ हेलो जानू कुआ ए इमान देरी क्यों करिसा फोनकाल करा ना ओकमान मेरा पागलपन है यार तुम भी मेरे लिए पागल ओटा দেখি পোৱা নাই এতিয়ালৈকে আৰু কিমান দেৰি কৰিবা তুমি কল ৰাস্তে মে গম মিল গয়া থা লগ কে গলে মে ৰো দিয়া জো সিৰ্ফ মেৰা থা সিৰ্ফ মেৰা মেনে উসে কিউঁ খো দিয়া দেউতা চাদা টেমাটো যে হেৰাই থাকিল সেইবাবে থানাত এজাহাৰ দিবলৈ গৈছিলো তুমি ধেমালি কৰিছা ধেমালি কৰা নাই সঁচা কৈছো থানাত কি হ'ল পিছত থানাত এজাহাৰ দি আহিলো আকৌ সেইকাৰণে দেৰি হ'ল আকৌ বলা না এটা হেইসব বাদ দে আমি মমো খাবলৈ যাও প্লিজ বলা না মই দেউতাক ফোন কৰি দিও গাড়ীখন পঠাই দিবলৈ দিও কৈ দিয়া ঠিক আছে অকমান ৰখা হা অ দেউতা ক'ত আছা তুমি ৰুণুদা হাতৰ গাড়ীখন পঠাই দিয়া না মই অকমান বাহিৰৰ পৰা আহো গৈ ওকে ঠিক আছে বলা হেখিনি লোকে গৈ সিদিলো মরমকে সিলাক
কিছু নাখিলা নিজে দেখি আহিছো মই এই ৰচোন পিছত খাবি ফোনটো নকচোন ফোন কৰ না মাতচোন ইয়াতে মুঠতে নাম্বাৰ নাই লৈ তই ফোন কৰ ঠিক আছে ঠিক আছে হেল্ল' হেল্ল' অ ঋত্বিক ক'ত আছা তই এতিয়াই মাত এতিয়াই মাত অঁ ঠিক আছে তুমি ইয়ালৈ আহাচোন টান্তি নিয়ালৈ আহাচোন তুমি নাই নাই এনেই আছোঁ আহাচোন অঁ এতিয়াই আহি যোৱা হা হা ঠিক আছে ঠিক আছে তাই মোৰ প্ৰেমক অপমান কৰি ঋত্বিকৰ লগত নিৰ্মাণ কৰিব না হাৱক কেনেকৈ বনিলে তাই যদি হেক কৰি হেল্ল' জানো তুমি ক'ত আছা হয় মই এতিয়া তোমাক লগ কৰিব বিচাৰোঁ লগ কৰিব মোৰ বিৰাট মন গৈছে মুহূৰ্তত তোমাক আচ্ছা তুমি মাজে ঘাটৰ সেই গলিটোলৈ স্মৃতি আজি প্ৰথম বেকা বহিয়ে এৰিব कैसे जीऊंगा कैसे बता दे मुझको तेरे बिना कैसे जीऊंगा कैसे बता दे मुझको तेरे बिना तेरा अरे बेबी इमान जल्दी क्यों माटी सिला बोला ঋত্বিক মই তোৰ মনৰ কথাবোৰ বুজিব পাৰিছোঁ তই স্মৃতিৰ বিষয়ে যিবিলাক শুনি আছো সেইবিলাক চব মিছা হয় আমাৰ লগৰ প্ৰীতম যে সিও তাইক প্ৰপ'জ কৰিছিলে কিন্তু তোৰ কাৰণে তাই তাক একচেপ্ট নকৰিলে কি কি কৈছা এইবোৰ অঁ এয়াই সঁচা
আর প্রীতমে তোক যা মেসেজ দেখাই আসে সেইবর সব ভুয়া হয়। নমস্কার, মই সুইটি সুস্মিতা। আমাৰ এই কাহিনীটোৰ দ্বাৰা সমাজত এইটোৱে প্ৰতিফলিত কৰিব বিচৰা হৈছিল যে কোনো মানুহৰ লগত মিছাৰ অভিনয় নকৰিব। এটা বিশ্বাসযোগ্য মিছা ফাঁকিয়ে আপোনাৰ জীৱনলৈ অন্ধকাৰ নমাই আনিব পাৰে। ধন্যবাদ। আৰু যদিহে আপোনালোকৰ এই কাহিনীটো ভাল লাগিছে, আমাৰ এই চেনেলটো কাহিনীটো লাইক কৰক, কমেণ্ট কৰক, আৰু যদিহে অতিকৈ ভাল লাগিছে এই কাহিনীটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আমাৰ আহি থকা ভিডিঅ'কেইটাৰ নটিফিকেশ্যন পাবৰ কাৰণে কাষৰ বেল বটনটো প্ৰেছ কৰিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।